তিনিখন বিতর্কিত কৃষি আইন বাতিল কৰিবলৈ ভাৰত চৰকাৰে সিদ্ধান্ত লোৱা ঘটনাটো ভাৰতৰ ইতিহাসৰ এটা অত্যন্ত গৌৰৱময় অধ্যায়। আমাৰ কৃষক ৰাইজৰ আমাৰ কৃষকসকলৰ অপৰিসীম কষ্ট আপোচবিহীন সংগ্ৰামৰ কাৰণে আজি আমি জয়লাভ কৰিবলৈ সক্ষম হ'লো। বিজেপি আৰু আৰএছএছে ভাৰতবৰ্ষখনক যি চৈৰতন্ত্ৰলৈ লৈ যাব খুজিছে, হিটলাৰী তন্ত্ৰলৈ লৈ গৈছে, সেই হিটলাৰী তন্ত্ৰৰ বিৰুদ্ধে কৃষক ৰাইজে যোৱা কেইবাবছৰ ধৰি যি ব্যাপক সংগ্ৰাম কৰিলে, সেই সংগ্ৰামে আজি বিজয় লাভ কৰিলে। সেইকাৰণে এই শতিকাৰ কাৰণে এইটো এটা অত্যন্ত ডাঙৰ খবৰ যে জনগণৰ ওচৰত শাসক শ্ৰেণী আজি নত জানো হ'ল। আজি হিটলাৰৰ নিচিনা এজন প্ৰধানমন্ত্ৰী কৃষকসকলৰ ওচৰত মূৰ তল কৰিবলৈ বাধ্য হ'ল। তেওঁলোকে এই বিতৰ্কিত কৃষি আইন বাতিল কৰিবলৈ বাধ্য হ'ল। এই বিতৰ্কিত কৃষি আইন তিনিখনৰ জৰিয়তে ভাৰতবৰ্ষৰ কৃষি ক্ষেত্ৰ পুঁজিপতি আৰু কৰ্পৰেটৰ হাতত গতাই দিব খোজা হৈছে। তাৰ বিপৰীতে আমাৰ কৃষক ৰাইজে ব্যাপক ৰূপত সংগ্ৰাম কৰি ইয়াক প্ৰতিৰোধ কৰিলে আৰু এই কৃষি ব্যৱস্থাক নিৰাপদ কৰিলে, সুৰক্ষিত কৰিলে। মই এই মুহূৰ্তত প্ৰত্যেকজন সংগ্ৰামী কৃষক নেতাক, সংগ্ৰামী কৃষক কৰ্মীক, সকলোকে যিসকলে ইয়াৰ বিৰুদ্ধে সংগ্ৰাম কৰিলে, যিসকলে এই সংগ্ৰামক সমৰ্থন কৰিলে, সকলোকে অভিনন্দন জনাইছোঁ আৰু সকলো কৃষকপ্ৰেমী ৰাইজক এই মুহূৰ্তত বিজয় উৎসৱ উদযাপন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। ইয়া গণতন্ত্ৰৰ জয়, ইয়া স্বৈৰতন্ত্ৰৰ বিৰুদ্ধে, হিটলাৰতন্ত্ৰৰ বিৰুদ্ধে জনগণৰ এক বৃহৎ বিজয়।